নিউজ মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰী পৰিল প্ৰতিবাদকাৰী ৰুখত। আজি আছু নেচুৰ অসম বন্ধৰ প্ৰতি সমৰ্থন জনাই এ জে ৱাই চি পিৰ মৰিগাঁও সমিতিয়ে জিলাখনৰ ঠায়ে ঠায়ে টায়াৰ জ্বলাই উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে আৰু তাৰ পিছতে মৰিগাঁও সমষ্টিৰ বিধায়ক ৰমাকান্ত দেউৰীৰ বাসগৃহ ঘেৰাও কৰে আৰু যদি তেওঁ কেবৰ বিৰোধিতা নকৰে তেন্তে তেওঁ মৰিগাঁৱত প্ৰৱেশ কৰিব নোৱাৰিব বুলি হুংকাৰ দিয়ে এ জে ৱাই চি পিয়ে। সংশোধনী বিধেয়কখন কেন্দ্রীয় চৰকাৰে বলপূৰ্বকভাৱে আমাৰ অসমক জাপি দিবলৈ আহিছে। আমি অসম জাতিবাদী যুৱ ছাত্র পৰিষদে ইয়াৰ তীব্র বিৰোধিতা কৰিছো আৰু আমি এই নাগৰিকত্ব সংশোধনী বিধেয়কখন কোনোমতে মানি নলওঁ। আমি কেন্দ্রীয় ৰাজ্যৰ স্পষ্টভাৱে আমি বুজাই দিছো, আমি গণতান্ত্রিক প্রতিবাদ কৰি আছো। আজি আমি মৰিগাঁও সমষ্টি বিধায়কগৰাকী ঘৰ ঘেৰাও কৰিছো। আমি তেখেতক সুধিব বিচাৰিছো, আপুনি কি ভূমিপুত্ৰ নহয়? আপুনি এগৰাকী জনজাতীয় লোক, আপুনি জনজাতীয় লোক হয় মৰিগাঁও সমষ্টিৰ পৰা আপুনি বিধায়ক হৈছে। আজি আপুনি নাগৰিকত্ব সংশোধনী বিধেয়কখন কোন ফালৰ পৰা আপুনি আজি সমৰ্থন কৰিছে? আপোনাৰ এবাৰো বেয়া নালাগিলে আপোনাৰ জাতি মাটি যে যাবলৈ ওলাইছে। আমি মৰিগাঁও সমষ্টিৰ বিধায়ক ৰমাকান্ত দেউৰীক সকীয়াই দিছো, আপুনি নাগৰিকত্ব সংশোধনী বিধেয়ক বিৰোধিতা কৰক, অন্যথা আপোনাৰ মৰিগাঁও প্ৰৱেশ কিন্তু বন্ধ হ'ব। আদৰণি জনাইছোঁ যাতে আপোনাৰ অসমীয়াগিৰি ভৱিষ্যতৰ দিনত আমি দেখা পাওঁ আৰু সুমতি যাতে প্ৰদান কৰে ভৱিষ্যতৰ দিনত। আপুনি গম পাইছে কিয় কৈছে এইটো কামটো? পাইছে ভৱিষ্যতৰ দিনত ৰাজপথত ওলাই আহক, ৰাজপথত ওলাই আহক, সেইটো আমি আহ্বান জনাইছোঁ আপোনাক। গাড়ীখন অলপ চাইডত থৈ কি কাম আছে কৰক। মৰিগাঁৱৰ পৰা সজিত আহমেদৰ ৰিপৰ্ট, নিউজ 30 অসম।